ছাত্ৰ-ছাত্ৰীসকল মই আজি তোমালোকক ক্লাছ 7ৰ সায়েন্সৰ 5 নম্বৰ চেপ্টাৰ যেটো আছে এটো কৰাই দিম। চেপ্টাৰটো আছে কি এচিড বেসেস এণ্ড সল্টস, অসমীয়াত অম্ল ক্ষাৰক আৰু লৱণ। তোমালোকে মই আজি ইয়াৰ কোৱেশ্চন আনসাৰ ফিল আপ কৰাই দিম। তোমালোকে আছামিজ আৰু ইংলিছ দুয়োটা মাধ্যমতে পাবা, গতিকে চাই থাকা তোমালোকে ভিডিঅ'ৰ লাষ্টলৈকে। গতিকে আমি চাওঁ এক্সাৰসাইজখিনি কি আছে। চোৱা তোমালোকে কি আছে। 1 নম্বৰ কোৱেশ্চনটো ষ্টেট ডিফাৰেন্সেছ বিটুইন এচিড এণ্ড বেসেছ কি আছে, অম্ল আৰু ক্ষাৰকৰ মাজৰ পাৰ্থক্য লিখা। এতিয়া অম্ল আৰু ক্ষাৰকৰ মাজৰ পাৰ্থক্য চোৱা তোমালোকে আনসাৰটো ইয়াতে দিছে। এচিডছ আৰ সোৰ ইন টেষ্ট, জেনেৰেলি বেসেছ আৰ বিটাৰ ইন টেষ্ট এণ্ড soapy to touch. Acid turns blue litmus red, bases turn red litmus blue. অম্লৰ সোৱাদ কি হয় টেঙা আৰু ক্ষাৰৰ সোৱাদ কি হয় তিতা আৰু চুলে চাবোনৰ দৰে লাগে। অম্লই নীলা লিটমাছ ৰঙা কৰে, ক্ষাৰকে ৰঙা লিটমাছ কি কৰে নীলা কৰে। গতিকে এই দুটা ডিফাৰেন্স লিখিলে হৈ যাব। গতিকে মই লিখি আনিছোঁ তোমালোকে কিতাপৰ পৰাই লিখিছোঁ। এই দুটা লাইনৰ পৰা এইটো লাইন আৰু এইটো লাইনৰ পৰাই লিখিছোঁ। চোৱা তোমালোকে এচিড আৰ সোৰ ইন টেষ্ট, তাৰপিছত বেসেছ আৰ বিটাৰ ইন টেষ্ট এণ্ড soapy to touch। তাৰপিছত এচিড টাৰ্ণ ব্লু লিটমাছ ৰেড, আনহাতে বেসেছ টাৰ্ণ ৰেড লিটমাছ ব্লু। আৰু যিসকল অসমীয়া মাধ্যমত আছা তেওঁলোকে এনেকৈ লিখিবা অম্লৰ সোৱাদ টেঙা আৰু ক্ষাৰৰ সোৱাদ তিতা আৰু চুলে চাবোনৰ দৰে লাগে। অম্লই কি কৰে নীলা লিটমাছ কাগজ ৰঙা কৰে, আনহাতে ক্ষাৰকে ৰঙা লিটমাছ কাগজ নীলা কৰে। গতিকে এইখিনি তোমালোকে লিখি ল'বা। এতিয়া চোৱা 2 নম্বৰটো কি আছে কোৱেশ্চনটো। Ammonia is found in many household products such as window cleaners. It turns red litmus blue. What is its nature? এতিয়া চোৱা কি দিছে, খিৰিকী পৰিষ্কাৰৰ নিচিনা বহুতো ঘৰুৱা বস্তুত এমনিয়া থাকে, ই ৰঙা লিটমাছ কি কৰে নীলা কৰে। ই কি প্ৰকৃতি? আমি জানো যে কি কৰে এচিডে কি কৰে, এচিডে নীলা লিটমাছ ৰঙা কৰে, আনহাতে ক্ষাৰকে তোমালোকে ইয়াতে পাইছা অম্ল বা এচিডে নীলা লিটমাছ ৰঙা কৰে, আনহাতে ক্ষাৰকে কি কৰে ৰঙা লিটমাছ নীলা কৰে। ইয়াত যিহেতু এমনিয়া কি কৈছে ই ৰঙা লিটমাছ নীলা কৰে, তেনেহ'লে ই কি প্ৰকৃতি, ই ক্ষাৰকীয় হ'ব হয়নে নহয়। গতিকে আমি এইটোৰ এনসাৰ লিখিছোঁ, মই এইটোৰ এনসাৰ লিখি আনিছোঁ। এমনিয়া ইজ বেচিক ইন নেচাৰ, এমনিয়া হ'ল ক্ষাৰকীয় প্ৰকৃতিৰ, কাৰণ কি ইয়ে কি কৰিছে ৰঙা লিটমাছ কাগজ নীলা কৰিছে। নিশ্চয় তোমালোকৰ ক্লিয়াৰ হৈছে, এনসাৰটো তোমালোকে লিখি ল'বা। এতিয়া চোৱা 3 নম্বৰ কোৱেশ্চনটো। নেম দ্য সোৰ্স ফ্ৰম হুইচ লিটমাছ সলিউশ্যন ইজ obtained. What is the use of this solution? লিটমাছ দ্ৰৱৰ উৎসটোৰ নাম কি, এই দ্ৰৱৰ ব্যৱহাৰ কি? আমি জানো লিটমাছ দ্ৰৱ কি কৰা হয় লাইকেন বা ছত্ৰ শৈবাল নামৰ এইটো উৎসটোৰ নাম হ'ল লাইকেন বা ছত্ৰ শৈবাল। গতিকে চোৱা মই এনসাৰটো লিখিছোঁ। লিটমাছ সলিউশ্যন ইজ obtained from lichens. It is used as an indicator to distinguish between acid and bases. মানে কি কৈছে লিটমাছ দ্ৰৱৰ উৎসটোৰ নাম হ'ল লাইকেন বা ছত্ৰক শৈবাল। এই দ্ৰৱৰ দ্বাৰা কোনো এটা বস্তু আমলিক নে ক্ষাৰকীয় প্ৰমাণ কৰিব পাৰি, ইণ্ডিকেটৰ হিচাপে ব্যৱহাৰ কৰা হয়। গতিকে এইখিনি লিখি ল'বা তোমালোকে। এতিয়া চোৱা 4 নম্বৰ কোৱেশ্চন কি আছে। ইজ দ্য ডিষ্টিল্ড ৱাটাৰ এচিডিক বেচিক নিউট্ৰেল, হাউ উড ইউ ভেৰিফাই ইট? পাতিত পানী আমলিক ক্ষাৰকীয় নে প্ৰশম, তুমি এইটো কেনেকৈ প্ৰমাণ কৰিবা? চোৱা এইটো মই এনসাৰটো লিখিছোঁ যে ডিষ্টিল্ড ৱাটাৰ ইজ নিউট্ৰেল ইন নেচাৰ. It can be verified by using litmus paper. It will neither show a color change with distilled water. অসমীয়াটো লিখিছোঁ পাতিত পানী কি হয় প্ৰশম প্ৰকৃতিৰ, মানে ইয়াক আমি লিটমাছ পেপাৰৰ সহায়ত প্ৰমাণ কৰিব পাৰোঁ। পাতিত পানীত লিটমাছ পেপাৰ ডুবাই দিলে ইয়াৰ ৰং কেতিয়াও পৰিৱৰ্তিত নহয়। যদি পৰিৱৰ্তিত নহয় তেনেহ'লে ই কি হ'ব প্ৰশম নিউট্ৰেল। গতিকে এইটো আমি লিখিছোঁ প্ৰশম প্ৰকৃতিৰ।
নিশ্চয় তোমালোকৰ ক্লিয়াৰ হৈছে, তোমালোকে এইখিনি লিখি ল'ব পাৰা। এতিয়া চোৱা 5 নম্বৰটো কি আছে, ডিছক্ৰাইব দ্য প্ৰচেছ অফ নিউট্ৰেলাইজেশ্যন উইথ দ্য হেল্প অফ এন এক্সাম্পল। কি অসমীয়াটো চোৱা, এটা উদাহৰণ সহ প্ৰশমন বিক্ৰিয়া বৰ্ণনা কৰা। নিউট্ৰেলাইজেশ্যন তোমালোকৰ কিতাপত দিয়া আছে এইটো, যে দ্য ৰিয়েকশ্যন বিটুইন এন এচিড এণ্ড এ বেছ ইজ ন'ন এজ নিউট্ৰেলাইজেশ্যন। Salt and water are produced in this process with the evolution of heat. তাৰপিছত এটা এক্সাম্পল দিছে, উদাহৰণ দিব দিছে। হাইড্ৰক্লৰিক এচিড চাইণ্টিফিক সংকেত হ'ল HCl, আৰু ছ'ডিয়াম হাইড্ৰক্সাইড সংকেত হ'ল NaOH। কি উৎপন্ন হয়, ছ'ডিয়াম ক্লৰাইড যিটো লৱণ NaCl খোৱা লৱণ, আৰু ৱাটাৰ পানী উৎপন্ন হয় H2O। গতিকে অসমীয়াত লিখিবা তোমালোকে, অম্ল আৰু ক্ষাৰকৰ মাজত হোৱা বিক্ৰিয়াক প্ৰশমন বোলে। এই বিক্ৰিয়াত কি পানী আৰু লৱণ উৎপন্ন হোৱাৰ লগতে তাপো উৎপন্ন হয়। গতিকে উদাহৰণটো হ'ল কি, হাইড্ৰক্লৰিক এচিড প্লাছ ছ'ডিয়াম হাইড্ৰক্সাইড, ছ'ডিয়াম ক্লৰাইড আৰু পানী উৎপন্ন হয়। গতিকে মই এইটোৱে এনচাৰ লিখিছোঁ, দ্য ৰিয়েকশ্যন বিটুইন এন এচিড, যিটো ক'লোঁ মই কিতাপত সেইটোৱে লিখিছোঁ। বিটুইন এন এচিড এণ্ড এ বেছ ইজ ন'ন এজ নিউট্ৰেলাইজেশ্যন। Salt and water are produced in this process with the evolution of heat. Example, hydrochloric acid, sodium hydroxide, sodium chloride আৰু water. তাপো উৎপন্ন হয়, আমি তাপটো নিলিখিলেও হ'ল, আমি জানি ৰাখিলে হ'ল। আমি যিটো পাত্ৰত মানে প্ৰশমন বিক্ৰিয়াটো ঘটাম তাৰ তলপিনে তোমালোকে হাত দি চাবা, তাতে তোমালোকে হিট অনুভৱ কৰিবা। গতিকে কাৰণ কি, তাত তাপ উৎপন্ন হৈছে। অসমীয়াত লিখিবা, অম্ল আৰু ক্ষাৰকৰ মাজত হোৱা বিক্ৰিয়াক প্ৰশমন বোলে। এই প্ৰক্ৰিয়াত পানী আৰু লৱণ উৎপন্ন হোৱাৰ লগতে তাপো উৎপন্ন হয়। উদাহৰণ, হাইড্ৰক্লৰিক এচিড প্লাছ ছ'ডিয়াম হাইড্ৰক্সাইড, কি উৎপন্ন হয়, ছ'ডিয়াম ক্লৰাইড আৰু পানী। গতিকে নিশ্চয় ক্লিয়াৰ হৈছে, তোমালোকে এইখিনি লিখি ল'বা। এতিয়া চোৱা কুৱেশ্যনটো আমি চাই লওঁ। এতিয়া 5 নম্বৰলৈকে আমাৰ হৈ গ'ল। এতিয়া 6 নম্বৰটো চোৱা, কি কৈছে, মাৰ্ক টি ইফ দ্য ষ্টেটমেণ্ট ইজ ট্ৰু এণ্ড এফ ইফ ইট ইজ ফল্ছ। মানে শুদ্ধ বাক্যটোত শুদ্ধ আৰু অশুদ্ধ হ'লে অশুদ্ধ চিন দিব দিছে। এতিয়া চোৱা, নাইট্ৰিক এচিড টাৰ্ণ ৰেড লিটমাছ ব্লু। মানে কি কৈছে, নাইট্ৰিক এচিডে ৰঙা লিটমাছ নীলা কৰে। কিন্তু আমি জানো নাইট্ৰিক কি হয়, এইটো এচিডে কি কৰে, নীলা লিটমাছ ৰঙা কৰে, ৰঙা লিটমাছ নীলা নকৰে। গতিকে এইটো কি হ'ব, অশুদ্ধ। গতিকে শুদ্ধত এইটো নহ'ব, এইটো কি হ'ব, অশুদ্ধত দিবা। তাৰপিছত ইয়াতে দিবা তোমালোকে, এইটো কি, ফলছ। তাৰপিছত ছ'ডিয়াম হাইড্ৰক্সাইড টাৰ্ণছ ব্লু লিটমাছ ৰেড। ছ'ডিয়াম হাইড্ৰক্সাইড হ'ল এটা ক্ষাৰকে কি কৰে, ৰঙা লিটমাছ নীলা কৰে। কিন্তু ইয়াতে দি আছে নীলা লিটমাছ ৰঙা কৰে, তেন্তে এইটো কি হ'ব, অশুদ্ধ। তোমালোকে ইয়াতে দিবা ফলছ। এতিয়া চোৱা, ছ'ডিয়াম হাইড্ৰক্সাইড এণ্ড হাইড্ৰক্লৰিক এচিড নিউট্ৰেলাইজ ইচ আদাৰ এণ্ড ফৰ্ম চল্ট এণ্ড ৱাটাৰ। এইটো কি হ'ব, ছ'ডিয়াম হাইড্ৰক্সাইড এইটো এটা ক্ষাৰ, আৰু হাইড্ৰক্লৰিক এচিড এইটো হ'ল এটা এচিড। ক্ষাৰ আৰু এচিড পৰস্পৰক প্ৰশমিত কৰে আৰু পানী আৰু লৱণ উৎপন্ন হয়। এইটোতো হয় শুদ্ধ, এইটো প্ৰশমন বিক্ৰিয়া নিউট্ৰেলাইজেশ্যন। গতিকে এইটো কি লিখিম আমি, শুদ্ধ। ইয়াতে তোমালোকে লিখিবা কি, ট্ৰু বুলি লিখিবা, হৈছে। এতিয়া 4 নম্বৰটো চোৱা, কি আছে, ইণ্ডিকেটৰ ইজ এ ছাবষ্টেন্স হুইচ শ্ব'জ ডিফাৰেণ্ট কালাৰ্ছ ইন এচিডিক এণ্ড বেছিক চলিউশ্যন। কি কৈছে, সূচক হ'ল এটা দ্ৰব্য যিয়ে ক্ষাৰকীয় আৰু আম্লিক দ্ৰৱত বেলেগ বেলেগ বৰণ দেখুৱায়। এইটো সঁচা। সূচক ইণ্ডিকেটৰ যিয়ে আম্লিক আৰু কি কৰে, ক্ষাৰকীয়। সূচকৰ ওপৰত যিটো সূচক দিয়া হয়, যেনেকুৱা হালধি ক্ষাৰকত দিলে কি হৈ যাব, চাবোন হ'ল ক্ষাৰক, চাবোনত দিলে কি, হালধি কালাৰটো ৰঙা হৈ যায়, হয়নে নাই। এইটো কি, শুদ্ধ। গতিকে এইটো শুদ্ধ দিছোঁ, ইয়াতে শুদ্ধ। আৰু ডি নম্বৰ ইয়াতে কি দিবা তোমালোকে, ট্ৰু। এতিয়া চোৱা 5 নম্বৰ কি আছে, টুথ ডিকে ইজ কজড বাই দ্য প্ৰেজেঞ্চ অফ এ বেছ। মানে কি, ক্ষাৰকৰ উপস্থিতিৰ বাবে দন্তক্ষয় হয়। এইটো অশুদ্ধ, কাৰণ আমি জানো এচিডৰ উপস্থিতিৰ কাৰণেহে দন্তক্ষয় হয়। গতিকে ইয়াতে আমি দিম ফলছ। নিশ্চয় ক্লিয়াৰ হৈছে তোমালোকৰ। এতিয়া চোৱা 7 নম্বৰটো কি দিছে, দৰ্জি হেজ এ ফিউ বটলছ অফ ছফ্ট ড্ৰিংক ইন হিজ ৰেষ্টুৰেণ্ট বাট আনফৰ্চুনেটলি দিছ আৰ নট
leveled. He has to serve the drinks on the demand of customers. The customer wants acidic drink, another wants basic, and third one wants neutral drink. How will Dorji decide which drink is to be served to whom? চোৱা অসমীয়াটো ডেকাৰ ৰেষ্টুৰেণ্টত কিছু মৃদু পানীয় বটল আছে, কিন্তু দুৰ্ভাগ্যবশতঃ এইবোৰত লেবেল নাই। এই পানীয়বিলাক তেওঁ গ্ৰাহকৰ চাহিদা অনুযায়ী যোগান ধৰিব লাগে। এজন গ্ৰাহকক আমলিক আৰু আন এজনক ক্ষাৰকীয় আৰু তৃতীয়জনক সুষম পানীয় লাগে। কোনজনক কোনটো পানীয় দিব লাগিব কেনেকৈ থিৰাং কৰিবা? এতিয়া চোৱা, আমি জানো যে এজনক কি লাগে আমলিক, আৰু এজনক কি লাগে ক্ষাৰকীয়, আৰু আনজনক সুষম। আমি জানো যে আমলিক যিটো আছে আমলিক বা অম্লৰ সোৱাদ কি হয়? টেঙা। আমি যদি অলপ টেষ্ট কৰি লওঁ, কি যদি টেঙা পাওঁ এইটো আমি কি ভাবিম? এইটো হ'ব আমলিক। আৰু যদি আমি অলপ তিতা পাওঁ, আৰু এইটো কি হ'ব? ক্ষাৰকীয়। আৰু কোনো যদি টেষ্ট নাথাকে, এইটো কি হৈ যাব? সুষম। তেনেহ'লে আমি টেষ্ট কৰি পেলাই এইটো আমি গ্ৰাহকক দিব পাৰিম। গতিকে মই এনচাৰটো লিখিছোঁ, চোৱা তোমালোকে। এনচাৰটো হ'ল চিন্স দ্য ড্ৰিংকছ আৰ ইডিবল, মানে খোৱাৰ উপযোগী। যিহেতু খোৱাৰ উপযোগী, তেনেহ'লে দৰ্জি কেন টেক দ্য ডিচিশ্যন বাই টেষ্টিং দ্য ড্ৰিংকছ। এচিডিক ড্ৰিংকছ উইল বি sour in taste, whereas basic drinks will be bitter in taste and neutral drinks will have no taste. কি লিখিছোঁ? যিহেতু পানীয়বিলাক খোৱাৰ উপযোগী, ডেকাই পানীয়বিলাকৰ সোৱাদ লৈ গ্ৰাহকক যোগান ধৰিব পাৰিব। আমলিক পানীয়ৰ সোৱাদ টেঙা, য'ত ক্ষাৰকীয় পানীয়ৰ সোৱাদ কি তিতা, আৰু সুষম পানীয়ৰ কোনো সোৱাদ নাই। সি টেষ্ট কৰি পেলাই গ্ৰাহকক দিব পাৰিব। নহ'লে যদি সি টেষ্ট নকৰাকৈ দিব লগা হয়, তেনেহ'লে তেওঁ কি কৰিব লাগিব? এইটো ইণ্ডিকেটৰ ব্যৱহাৰ কৰিব লাগিব, সূচক ব্যৱহাৰ কৰিব লাগিব। সূচকে অম্লত এক ধৰণৰ কালাৰ চেঞ্জ কৰিব, ক্ষাৰকত কালাৰ চেঞ্জ কৰিব, আৰু সুষমত কি কালাৰ চেঞ্জ নকৰে। এনেকৈও সি দিব পাৰিব। গতিকে যদি টেষ্ট কৰি পেলাই দিয়ে তথাপি হ'ব। এইখিনি লিখিলে হৈ যাব। গতিকে তোমালোকে এইখিনি লিখি ল'বা, আৰু লিখিব নালাগে, এইখিনি লিখিলে হৈ গ'ল। এতিয়া চোৱা 8 নম্বৰটো, এক্সপ্লেইন হোৱাই এন এণ্টাচিড টেবলেট ইজ টেকেন when you suffer from acidity, মানে কাৰণ ব্যাখ্যা কৰা। এচিডিটিত ভুগিলে কিয় তুমি অম্লনাশক টেবলেট খোৱা? চোৱা, মই লিখিছোঁ এন এণ্টাচিড টেবলেট ইজ টেকেন ডিউৰিং এচিডিটি because antacid contains base such as milk of magnesia. These bases react with excess of acids and neutralize their effect, thus giving us relief. অসমীয়াটো লিখিছোঁ, চোৱা, এচিডিটিত ভুগিলে অম্লনাশক খাব লাগে, কাৰণ অম্লনাশক টেবলেট ক্ষাৰৰে তৈয়াৰী। মেগনেছিয়াম দুগ্ধৰ নিচিনা। তোমালোকে ফাৰ্মেচিত পাবা মেগনেছিয়াম দুগ্ধ, এইটোৰ নিচিনা কি হয়? এইটো টেবলেট ক্ষাৰৰে তৈয়াৰী অম্লনাশক। এই ক্ষাৰে অতিৰিক্ত এচিডৰ লগত বিক্ৰিয়া কৰি এচিডৰ প্ৰভাৱক কি কৰে? প্ৰশমিত কৰে, যিয়ে আমাক এচিডিটিৰ পৰা মুক্তি দিয়ে। এইখিনি লিখিলে হৈ যাব। এতিয়া চোৱা, বি নম্বৰটো কি আছে? কেলামাইন সলিউশ্যন ইজ এপ্লাইড অন দ্য স্কিন when an ant bites. পৰুৱাই কামুৰিলে ছালত কেলামাইন দ্ৰৱ ঘঁহা হয়। তো মই এইটো কিতাপৰ পৰাই লিখিছোঁ, এনেকৈ লিখিছোঁ, when an ant bites it injects the acidic liquid formic acid into the skin. The effect of the acid can be neutralized by rubbing moist baking soda, sodium hydrogen carbonate or calamine solution which contains zinc carbonate. অসমীয়াত লিখিছোঁ, পৰুৱাৰ শুঙত ফৰ্মিক এচিড থাকে। পৰুৱাই যেতিয়া কামুৰে তেতিয়া ছালৰ ভিতৰলৈ এই অম্ল সুমুৱাই দিয়ে। সেমেকা বেকিং সোডা, ছডিয়াম হাইড্ৰজেন কাৰ্বনেট বা জিংক কাৰ্বনেট থকা কেলামাইন দ্ৰৱ ঘঁহি এই এচিডৰ প্ৰভাৱৰ পৰা প্ৰশমিত হ'ব পাৰি। গতিকে এইখিনি লিখিলে হৈ গ'ল। মই এইখিনিয়ে লিখিছোঁ, চোৱা তোমালোকে এবাৰ পঢ়ি দিছোঁ। when an ant bites it injects the acidic liquid formic acid into the skin. The effect of the acid can be neutralized by rubbing moist baking soda, sodium hydrogen carbonate or calamine solution which contains zinc carbonate.
আৰু অসমীয়াত লিখিছোঁ অসমীয়াটো চোৱা কি আছে অসমীয়াটো চাই লোৱা এবাৰ পিছে পৰুৱাৰ শুঙত কি থাকে ফৰ্মিক এচিড থাকে পৰুৱাই যেতিয়া কামুৰে তেতিয়া ছালৰ ভিতৰলৈ এই অম্ল সুমুৱাই দিয়ে সেমেকা বেকিং ছ'ডা ছ'ডিয়াম হাইড্ৰজেন কাৰ্বনেট বা কি হৈছে জিংক কাৰ্বনেট থকা কেলামাইন দ্ৰৱ ঘঁহি এই এচিডৰ প্ৰভাৱ প্ৰশমিত কৰিব পাৰি গতিকে হৈ গ'ল এইটো এনচাৰ এতিয়া চোৱা ডি নম্বৰটো কি আছে ফেক্টৰী ৱাষ্ট ইজ নিউট্ৰেলাইজড বিফ'ৰ ডিছপ'জিং ইট ইনটু দ্য ৱাটাৰ বডিজ কাৰখানাৰ আৱৰ্জনাবোৰ জলাশয়ত পেলোৱাৰ আগতে প্ৰশমিত কৰা হয় কিয় কাৰণ ব্যাখ্যা কৰিব দিছে তো এইটোৰ এনচাৰ লিখিছোঁ ফেক্টৰী ৱাষ্টছ কণ্টেইন এচিডছ চ' দিছ waste when thrown directly to water bodies it harm aquatic lives hence these waste are neutralized with basic chemicals before disposing to water bodies মানে কি কাৰখানাৰ আৱৰ্জনাবোৰ আমলিক হয় যদি ইয়াক পোনে পোনে পানীত পেলাই দিয়া হয় তেতিয়া ই জলজ জীৱবোৰৰ কাৰণে ক্ষতিকাৰক হৈ পৰে গতিকে আমলিক গুণক সাৰ ব্যৱহাৰ কৰি প্ৰশমন কৰি লোৱা হয় আৰু পিছত পানীত পেলাই দিয়া হয় এইখিনি লিখিলে হৈ যাব এতিয়া চোৱা 9 নম্বৰটো কি আছে 9 নম্বৰ কোৱেশ্চনটো চোৱা 9 নম্বৰটো কি আছে 3 liquids are given to you one is hydrochloric acid another is sodium hydroxide and third is a sugar solution how will you identify them you have only turmeric indicator অসমীয়াটো চাই লওঁ তোমাক তিনিটা জুলীয়া পদাৰ্থ দিয়া হৈছে এটা হাইড্ৰক্লৰিক এচিড আনটো ছ'ডিয়াম হাইড্ৰক্সাইড আৰু তৃতীয়টো হ'ল চেনিৰ দ্ৰৱ তুমি এইবোৰক কেনেকৈ চিনাক্ত কৰিবা কেৱল তোমাৰ হালধিৰ সূচকহে আছে অকল হালধিৰ সূচক দি আমি কেনেকৈ কৰিম চোৱা মই এনচাৰটো লিখিছোঁ নেম দ্য ছাবষ্টেঞ্চেছ ইফেক্ট অন টাৰ্মেৰিক ইণ্ডিকেটৰ হাইড্ৰক্লৰিক এচিড টাৰ্ণ য়েলো টু ব্লু তাৰপিছত ছ'ডিয়াম হাইড্ৰক্সাইড টাৰ্ণ য়েলো টু ৰেড ছুগাৰ সলিউশ্যন হেভ ন' চেঞ্জ হালধিৰ সূচকেৰে তলত দিয়া বৰণবোৰৰ পৰা দ্ৰৱ তিনিবিধ চিনাক্ত কৰিব পাৰি হাইড্ৰক্লৰিক এচিডত যদি হালধি দিয়া হয় হালধিৰ ৰং কি হয় হালধীয়াৰ পৰা নীলা হ'ব ছ'ডিয়াম হাইড্ৰক্সাইড যদি হালধিৰ ৰং দিয়া হয় হালধি দিয়া হয় হালধিৰ ৰং কি হৈ যাব হালধীয়াৰ পৰা ৰঙা হৈ যাব কাৰণ এইটো কি হ'ল খাৰ হয়নে নহয় আৰু এইটো কি আছিল এইটো হ'ল এচিড আৰু চেনিৰ দ্ৰৱত হালধিৰ ৰং সলনি নহ'ব চেনিৰ দ্ৰৱত একো চেঞ্জ নহয় গতিকে এইখিনি এনচাৰ লিখিলে হৈ যাব এতিয়া চোৱা 10 নম্বৰটো কি আছে কোৱেশ্চনটো ব্লু লিটমাছ পেপাৰ ইজ ডিপড ইন এ সলিউশ্যন ইট ৰিমেইনছ ব্লু হোৱাট ইজ দ্য নেচাৰ অফ দ্য সলিউশ্যন এক্সপ্লেইন এখন নীলা লিটমাছ কাগজ এটা দ্ৰৱত ডুবাই দিয়া হ'ল কাগজখন নীলা হৈয়ে থাকিল দ্ৰৱটোৰ প্ৰকৃতি কেনেকুৱা হ'ব ব্যাখ্যা কৰা চোৱা মই এইটো লিখিছোঁ যে we know that basic and neutral solutions do not change the color of blue litmus paper since blue litmus remain blue after dipping in the solution is either basic or neutral in nature মানে কি আমি জানো খাৰক আৰু প্ৰশমিত দ্ৰৱত নীলা লিটমাছ পেপাৰৰ ৰঙৰ সলনি নহয় হয়নে নহয় এইটো আমি জানো যিহেতু নীলা লিটমাছ পেপাৰ দ্ৰৱটোত ডুবাই দিয়াৰ পিছতো নীলা হৈ আছে গতিকে দ্ৰৱটো হয় ক্ষাৰকীয় হ'ব আৰু নহ'লে প্ৰশমিত প্ৰকৃতিৰ হ'ব গতিকে নিশ্চয় তোমালোকৰ এইখিনি ক্লিয়াৰ হ'ল 10 নম্বৰলৈকে হৈ গৈছে এতিয়া 11 নম্বৰটো চোৱা কনচিডাৰ দ্য ফলোৱিং ষ্টেটমেণ্ট মানে কি তলৰ বাক্যকেইটা পঢ়ি চোৱা বোথ এচিডছ এণ্ড বেছেছ চেঞ্জ কালাৰ অফ অল ইণ্ডিকেটৰ কি আছে অম্ল আৰু ক্ষাৰক দুয়োটাই সকলোবোৰ সূচকৰ ৰং সলনি কৰে এইটো নহয় কাৰণ সূচক ভেদেহে ৰং সলনি কৰিব আৰু 2 নম্বৰ কি আছে ইফ এন ইণ্ডিকেটৰ গিভছ এ কালাৰ চেঞ্জ উইথ এন এচিড ইট ডাজ নট গিভ এ চেঞ্জ উইথ এ বেছ মানে কি কৈছে যদি এটা সূচকৰ ৰং অম্লত সলনি হয় তেনেহ'লে ইয়াৰ ৰং ক্ষাৰকত সলনি নহয় এইটো নহ'ব যদি অম্লত সলনি হয়
ৰং তেনেহ'লে ক্ষাৰকতো সলনি হ'ব আৰু চি নম্বৰ চোৱা কি আছে ইফ এন ইণ্ডিকেটৰ চেঞ্জেছ কালাৰ উইথ এ বেছ ইট ডাজ নট চেঞ্জ কালাৰ উইথ এন এচিড যদি এটা সূচকৰ ৰং ক্ষাৰকত সলনি হয় তেনেহ'লে ইয়াৰ ৰং অম্লত সলনি নহয় এইটোও নহ'ব কাৰণ ক্ষাৰকত সলনি হ'লে অম্লতো কি সলনি হ'ব এতিয়া চোৱা ডি নম্বৰ চেঞ্জ অফ কালাৰ ইন এন এচিড এণ্ড এ বেছ ডিপেণ্ড অন দ্য টাইপ অফ দ্য ইণ্ডিকেটৰ বেছ ডিপেণ্ড অন দ্য টাইপ অফ ইণ্ডিকেটৰ অম্ল আৰু ক্ষাৰকত ৰং সলনি হোৱাটো সূচকৰ প্ৰকাৰৰ ওপৰত নিৰ্ভৰ কৰে এইটো হয় সূচক ভেদেহে ৰংটো সলনি কৰিব অম্ল আৰু ক্ষাৰকত গতিকে এইটো সঁচা হয় কি দিছে যে হুইচ অফ দিছ ষ্টেটমেণ্ট আৰু কাৰেক্ট আমি চাৰিওটা পঢ়ি চালোঁ ডি নম্বৰটো কাৰেক্ট হয় গতিকে এইটো কি হ'ব অনলি ডি গতিকে কেৱল ঘ নম্বৰটো কাৰেক্ট গতিকে এইটো ভিডিঅ'ত আমি গোটেইখিনি কুৱেশ্যন আনচাৰ কৰিছোঁ তোমালোকে ভিডিঅ'টো ভাল পালে লাইক আৰু ছাবস্ক্ৰাইব কৰিবা আমি নেক্সট ভিডিঅ'ত নেক্সট চেপ্টাৰটো কৰাই দিম